নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ পুনৰ এবাৰ। যি আমাৰ DME আছামৰ 2008 ভেকেঞ্চি আছিল, গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট, এই পোষ্টকেইটাৰ আচলতে এক্সামটো কেতিয়া হ'ব তাৰ বিষয়ে আজি আমি অলপ সবিশেষ আলোচনা কৰিম, যে এক্সামকেইটা আচলতে কেতিয়া হ'ব। প্ৰথমতে আমি চাব লাগিব যে DME আছামৰ যিখিনি এক্সাম আছে, সেই এক্সামটো আচলতে যি আমাৰ 18,000 ৰিকুইটমেণ্ট আছিল, ইন প্ৰগ্ৰেছ প্ৰক্ৰিয়াৰ অৱস্থাত আছে, সেই প্ৰক্ৰিয়া অৱস্থাত থকা 18,000 ভেকেঞ্চিৰ মাজত এইখিনি পথ সোমাই আছে। আৰু অসম চৰকাৰৰ যি 51,397টা পথ ইতিমধ্যে অসম চৰকাৰে নিযুক্তি দিব 10 মে'ত, আপোনালোকে জানে। আৰু সেইখিনি পদ নিযুক্তি দিয়াৰ পিছতহে বাকী যিখিনি আমাৰ DME অসমৰ 4খন মেডিকেলৰ কাম, DME অসমৰ বাবে আপোনালোকৰ এখন ধুনীয়া ই বুক ৰেডি কৰা হৈছে, যিখন ই বুকৰ পৰা প্ৰায় আপোনালোকৰ কমন কুৱেশ্যন ইনক্লুড কৰা হৈছে। আগন্তুক যিবিলাক DHS বা DME IOS এক্সাম হৈ গ'ল, প্ৰায় ইয়াৰ পৰাই ভালেসংখ্যক কুৱেশ্যন অহা দেখা গৈছে আৰু ডাইৰেক্ট ৰিকুইটমেণ্টতো অহা গৈছে। গতিকে আপোনালোকে যদি এই কিতাপখন ল'ব বিচাৰে, ডিস্ক্ৰিপশ্যনত লিংক থাকিব, এটা মেছেজ কৰিলে হাই বুলি আপোনালোকে এই কিতাপখন লাভ কৰিব, মাত্ৰ 50 টকাৰে এই কিতাপখন লাভ কৰিব পাৰিব। বন্ধুসকল, DME অসমৰ এতিয়া আমাৰ যিটো এক্সাম আছে, সেই এক্সামটো যদিহে মে' মাহত 51,000 নিযুক্তি দিয়ে, তাৰ পিছত প্ৰক্ৰিয়াত লাহে লাহে আপোনালোকৰ মে' মাহৰ শেষলৈকে আপোনালোকৰ এডমিট কাৰ্ডখন অহাৰ এটা চান্স আছে। আৰু আপোনালোকে এতিয়া আমাক প্ৰিপাৰেশ্যন কৰিব হ'ল, কাৰণ গোটেইখিনি 1,00,000 নিযুক্তি দি যদি চৰকাৰে দিব, তেতিয়াহ'লে আপোনালোকক বেছি দেৰি নালাগে। গতিকে প্ৰিপাৰেশ্যন কৰক। মেডিকেল কলেজবিলাকৰো কাম কাজবিলাক যিহেতুকে সম্পূৰ্ণ হৈ গৈছে আৰু তাতো কৰ্মচাৰীৰ প্ৰয়োজন হৈ আছে, গতিকে সোনকালে আপোনালোকৰ এই নিযুক্তিবিলাক দিব। গতিকে আপোনালোকে প্ৰিপাৰেশ্যন কৰক। আৰু এই DME অসমৰ এই কিতাপখন আপোনালোকে যদিহে লাগে, ডিস্ক্ৰিপশ্যনত লিংক আছে, আপোনালোকে এটা হাই বুলি মেছেজ কৰিব, পাই যাব। ধন্যবাদ।